Namaskar, Azir a video to Zano Makarahi Lokalar Babe, Marcel Mahto, Kanaka Zabo. Ka Aroborgozo, Eduta Horror, Jihokal Birti Namarambohoi, Telkorhose, Makarahi, so a video to Saja de Palage, Eduta Horror, Namarambo, Birtegolor Hotte, video to Sarah Corbula, Napahadi, video to Hekoleka Saitakibo, Apuniza de Telekamor Channel to subscribe Corona, Titel, subscribe Corilobo, Arabobisota, upload Kora video notification, Pabra Babe, Belekon to see all select Corribo. Protomata Zanohak, Apunalkorahi, Dibutir City, Yatan Hibula Persize, Honigrohoto, Yarpara. মানে মুল্টিকোনস্থ হৈছে ইয়াৰ পৰা দ্বিতীয়স্থ হৈছে সো বৰ্তমান সময়ছৰ আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্টখিনি মজবুত হৈ থাকিব কিন্তু ইয়াতে প্ৰবলেমটো হৈছে যে ৰবিৰ হৈতে জ্যোতিৰ কাৰণে ইয়াতে শনি গ্ৰহটো মানে অস্ত হল আৰু লগতে বুধ গ্ৰহটোৰ শনি গ্ৰহটোৰ হৈতে জ্যোতি থকাৰ কাৰণে এইখিনি সময়ছৰ আপোনালোকৰ চকু কাণ নাক সম্বন্ধীয় যিবিলাক বা এলাৰ্জি সম্বন্ধীয় প্ৰবলেম আপোনালোকক দেখা দিব পাৰে কাণেৰে কম্পন পোৱা বা আপোনালোকৰ মানে বিষজনিত বা ঘৰুৱা অশান্তি কিছুমানে দেখা দিব পাৰে এইখিনি সময়ছৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত বিশেষ প্ৰবলেমেটিক নহয় তথাপি আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি যেতিয়া বুধ গ্ৰহটোৱে হয় আৰম্ভণিতে ইয়াতে বুধ গ্ৰহটো শনিৰ সৈতে জ্যোতি বনায়ো আছে বুধ গ্ৰহটো ষোল্ল মাৰ্চ তাৰিখলৈকে যিহেতু ইয়াতে জ্যোতি বনাই থাকিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ বেমাৰ আজাৰৰ ক্ষেত্ৰত বিশেষভাৱে সাৱধান হ'ব লাগিব মই বাৰু বেমাৰ আজাৰৰ ক্ষেত্ৰতো কৈছোঁ খজুৱতি ছালৰ ৰোগ চকু কাণ নাক গল সম্বন্ধীয় যিবিলাক বেমাৰ হয় বিনা কাৰণত ভয় জণ্ডিচ এইবিলাক ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব এতিয়া জানো হওক আপোনালোকৰ ধন টকা পইচা ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ ইনকাম বা ইচ্ছাপূৰ্তিৰ ঘৰৰ ৰুলাৰ হৈছে মংগল গ্ৰহটো আৰম্ভণিতে ইয়াতে দৃষ্টিও দি আছে মংগল গ্ৰহটো ইয়াতে 13 মাৰ্চ তাৰিখলৈকে থাকিব তাৰপিছত ইয়াতে যাব চ' সেইখিনি সময়ছোৱাত আপোনালোকৰ ৰাশি দৃষ্টি দিব চ' সেইখিনি সময়ছোৱাত আপোনালোকৰ অলপ শত্ৰুৰ বৃদ্ধি হ'ব পাৰে ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ ইনকামৰ পথত অলপ বাধা বিঘিনিৰ সৃষ্টি হ'ব পাৰে 13 তাৰিখলৈকে বিশেষভাৱে ভাল 13 তাৰিখলৈকে আপোনালোকৰ পৰাক্ৰমৰ জৰিয়তে আপোনালোকৰ বুদ্ধিৰ জৰিয়তে নিজৰ মানে জ্ঞান বা বুদ্ধিৰেও ব্যৱহাৰ কৰি ইনকামৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিবলৈ পাৰিব কিন্তু তাৰ পিছৰ সময়ছোৱাত আপোনালোকৰ অলপ প্ৰব্লেমেটিক হ'ব অলপ মানে চেষ্টা বেছি প্ৰব্লেম বেছি বাধা বিঘিনি বেছি কিন্তু আপোনালোকৰ ফল অলপ কম পাব তাৰ পিছৰ সময়ছোৱাত মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে ৰাহু গ্ৰহটোৰ স্থিতি আছে আপোনালোকৰ চতুৰ্থ ঘৰত ৰাহু গ্ৰহটো আপোনালোকৰ মানে যিটো ক্ৰিয়েটিভিটিৰ কাৰক হয় চ' এইখিনি সময়ছোৱাত আপোনালোকৰ যদি মাটি বাৰী সম্বন্ধীয় ব্যৱসায় কৰি আছে বা ৰিয়েল এষ্টেটৰ ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপোনালোকে লাভৱান্বিত হ'ব পাৰিব ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ যে আপোনালোকৰ ধনস্থানত শনি বুধ আৰু ৰবিৰ যুতি আছে শনি গ্ৰহটো আৰম্ভণিতে অস্ত থাকিব যদিও পিছত যায় বাৰু ৰবিটো যেতিয়া আগবাঢ়ি গুচি যাব তেতিয়া বিশেষ প্ৰব্লেম নাই শনি গ্ৰহটো পৰম অথবা আৰম্ভণিতে অস্ত থকাৰ কাৰণে আপোনালোকৰ ধন জমা ধনৰ ক্ষেত্ৰত অলপ অৱনমিত হ'ব পাৰে অযথা কিছুমান খৰচে দেখা দিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে সাৱধান হ'ব লাগিব ইয়াতে মই আপোনালোকক জনাই দিছোঁ যে আপোনালোকৰ যদি টকা পইচা ছেভিংছ বা আপোনালোকৰ কৰিব বিচাৰিছে তেতিয়াহ'লে ইনভেষ্টমেণ্ট কৰি ৰাখক ফিক্স ডিপজিটে হওক বা আপোনালোকৰ বেলেগ ক্ষেত্ৰতে আপোনালোকে ইনভেষ্ট কৰি ৰাখিলে আপোনালোকে নিশ্চয় লাভৱান্বিত হ'ব পাৰিব আপোনালোকৰ কৰ্মস্থানত দেখিবলৈ পাৰিছে যে কেতু গ্ৰহটোৰ স্থিতি কেতুৰ স্থিতি কৰ্মস্থানত থাকিলে ইয়াতে শ্ল' প্ৰগ্ৰেছ দিয়ে শ্ল' প্ৰগ্ৰেছ মানে আপোনালোকে বুজিব পাৰিছে যে কিবা এটা কাম কৰিব বিচাৰি আছে কামটো পলম হৈ থাকে কামটো দেৰি হৈ থাকে এনেকুৱা ধৰণৰ হ'ব পাৰে আপোনালোকৰ প্ৰমোশ্যনৰ ক্ষেত্ৰতো ঠিক তেনেদৰে অলপ দেৰি হ'ব পাৰে এইখিনি সময়ছোৱাত অলপ দেৰি হোৱাটো স্বাভাৱিক কিন্তু ভাগ্যৰ স্থানত আপোনালোকৰ বৃহস্পতিৰ দৃষ্টি আছে শুক্ৰ গ্ৰহটো ইয়াতে টুংগি হৈ কিনে ইয়াতে দৃষ্টি দি আছে শুক্ৰ গ্ৰহটো কিন্তু ইয়াৰ পৰা আগবাঢ়ি গুচি যাব 12 মাৰ্চ তাৰিখে 12 মাৰ্চৰ পিছত শুক্ৰ গ্ৰহটো যেতিয়া ইয়াতে আহিব আপোনালোকৰ কৰ্মস্থানতো দৃষ্টি দিব আৰু কৰ্মস্থানৰ অধিপতি যিহেতু শুক্ৰ গ্ৰহটো হয় আপোনালোকে যদি শুক্ৰ গ্ৰহটো ৰিলেটেড বিভাগবিলাকত মানে মানে জড়িত হৈ আছে তেতিয়াহ'লে অধিক শুভফল পাব পাৰিব যেনেকুৱা ধৰি লওক কলাকাৰ ফেশ্বন ইণ্ডাষ্ট্ৰী শৃংগাৰ কস্মেটিক ইলেক্ট্ৰনিক্স বস্তু যান বাহন মদ ইণ্টাৰনেট নাচ গান বস্ত্ৰ হোটেল টুৰিষ্ট ট্ৰেভেল সৌন্দৰ্য কলা হস্তবিদ্যা মানে এইবিলাক ক্ষেত্ৰত আপোনালোকে নিশ্চয় সহজতে আপোনালোকে মানে ধনৰ ইনকামৰ ক্ষেত্ৰত বা আপোনালোকৰ ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত ভাল দেখা গৈছে আপোনালোকৰ শুক্ৰ গ্ৰহটো ইয়াতে টুংগি হৈ আছে আৰু পিছত ইয়াৰ পৰা মানে চতুৰ্থ ঘৰত শুক্ৰ গ্ৰহটো দিগবলিও হ'ব ইয়াৰ পৰা ৰাহুৰ সৈতে জ্যোতি বনায় আপোনালোকৰ ক্ৰিয়েটিভিটিৰ কাৰক ৰাহুৰ সৈতে মানে জ্যোতি বনায় যিহেতু কৰ্মস্থানত দৃষ্টি দিব আপোনালোকৰ কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত ভাল হ'ব নতুন নতুন চাকৰিৰ ক্ষেত্ৰত আপোনালোকৰ সুযোগ সুবিধা আহিব শুক্ৰ গ্ৰহটো ৰিলেটেড বিভাগবিলাকৰ ক্ষেত্ৰত ভাল পালে লাভ কৰিবলৈ পাৰিব ইয়াতে কেতু গ্ৰহটো বহু দিনলৈকে থাকিব প্ৰায় অক্টোবৰলৈকে থাকিব চ' কেতু গ্ৰহটো ৰিলেটেড ক্ষেত্ৰত যদি আপোনালোকে জড়িত হৈ আছে তেতিয়াহ'লে ছাকচেছ লাভ কৰিব পাৰিব কেতু গ্ৰহটো ৰিলেটেড বিভাগবিলাক হৈছে গুপ্ত বিভাগ জ্যোতিষ ধৰ্মিক কৰ্মিক কাম যোগা মেডিটেশ্যন তত্ত্ব অধ্যয়ন এইবিলাক ক্ষেত্ৰত আপোনালোকে নিশ্চয় লাভান্বিত হ'ব পাৰিব আপোনালোকৰ এতিয়া চাইছোঁ যে ভাগ্যৰ স্থানতো কৈছোঁ যে শুক্ৰ আৰু বৃহস্পতিৰ জ্যোতিয়ে ইয়াতে দৃষ্টি কৰি আছে যদিও শুক্ৰ গ্ৰহটো ইয়াৰ পৰা আগুৱাই গুচি যাব কিন্তু বৃহস্পতি গ্ৰহটোৰ যিহেতু গোটেইটো মাহে দৃষ্টি থাকিব চ' আপোনালোকৰ পিতা বা গুৰুজনৰ ফালৰ পৰা ভাল ছাপৰ্ট লাভ কৰিবলৈ পাৰিব গুৰুজনাৰ
ফালৰ পৰা নিজৰ তেওঁলোকৰ জ্ঞানৰ সহায়ত তোমাক নিশ্চয় মানে আপোনালোকৰ ক্ষেত্ৰত ভাল মানে পথ প্ৰদৰ্শন কৰিব পাৰিব। এইখিনি সময়ছোৱাত নিজৰ গুৰু বা পিতাৰ সহায় লাভ কৰক, চেষ্টা কৰক আৰু আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব। এতিয়া যদি চাওঁ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত, প্ৰেমৰ স্থানত মংগল গ্ৰহটো ইয়াতে থাকিব 13 মাৰ্চ তাৰিখলৈকে। 13 মাৰ্চৰ পিছত ইয়াৰ পৰা ইয়াতে যাব। 13 মাৰ্চ তাৰিখলৈকে মংগলৰ স্থিতিৰ কাৰণে বিশেষকৈ ছোৱালীসকলৰ বাবে প্ৰেমৰ কাৰক সুখভোগৰ কাৰণে ভাল হৈ গ'ল। আপোনালোকৰ বিবাহৰ স্থানত ইয়াতে দেখিবলৈ পাৰিছে যে বৃহস্পতি গ্ৰহটোৰ দৃষ্টি আছে। ছোৱালীসকলৰ বাবে পতিৰ কাৰক হয় বৃহস্পতি গ্ৰহটো। বৃহস্পতি আৰু শুক্ৰ গ্ৰহটোৰ যিহেতু জ্যোতি বনাই আছে, তাৰমানে শুক্ৰ গ্ৰহটো আপোনালোকৰ প্ৰেমৰ স্থানৰ ৰুলাৰ যায়। বৃহস্পতিৰ সৈতে যিহেতু জ্যোতি বনাই আছে আৰু শুক্ৰ গ্ৰহটো ইয়াতে 12 মাৰ্চ তাৰিখলৈকে যিহেতু বৃহস্পতিৰ সৈতে জ্যোতি বনাব, প্ৰেম বিবাহৰ ক্ষেত্ৰত বিশেষভাৱে ভাল হৈ গ'ল। তাৰমানে শুক্ৰ গ্ৰহটো ল'ৰাসকলৰ বাবে মানে পত্নীৰ কাৰক হয় শুক্ৰ গ্ৰহটো। চ' সেইকাৰণে এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ভাল ফলে লাভ কৰিবলৈ পাৰিব। আপোনালোকৰ ইয়াতে মই বাৰু দেখুৱাই দিছোঁ, আপোনালোকৰ এইটো ঘৰত অইন কোনো গ্ৰহৰ গোটেইটো মাহে প্ৰভাৱ নাথাকে। ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ যে সাধন শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত, সাধন শিক্ষাৰ ক্ষেত্ৰত ৰাহুৰ স্থিতিয়ে এইখিনি সময়ছোৱাত আপোনালোকৰ ক্ৰিয়েটিভ স্কিল বা আপোনালোকৰ যিটো আপোনালোকৰ সৃজনীমূলক প্ৰতিভা সেইটো খুব মজবুত হৈ থাকিব। এইখিনি সময়ছোৱাত আপোনালোকৰ কেটচিং পাৱাৰো মজবুত হ'ব। এইখিনি সময়ছোৱাত আপোনালোকৰ শনি গ্ৰহটোৰ কিন্তু সাধন শিক্ষাৰ ক্ষেত্ৰত দৃষ্টি থাকিব। চ' এইখিনি সময়ছোৱাত অলপ অনিচ্ছা যাব পাৰে, পঢ়া শুনাৰ ক্ষেত্ৰত অলপ আপোনালোকৰ পলম হৈ থাকিব পাৰে। আজি পঢ়িবলগীয়া বস্তুটো কালিলৈকে আপোনালোকৰ পিছুৱাই যোৱাৰ চান্স থাকে। চ' এইখিনি সময়ছোৱাত পাৰিলে টাইম টেবুল বনাই পঢ়িব, তেতিয়াহ'লে আপোনালোকে অধিক সুফল পাব পাৰিব, সহজে আপোনালোকে লাভান্বিত হ'ব পাৰিব। সাধন শিক্ষাৰ ক্ষেত্ৰত ভাল ৰিজাল্ট কৰিব পাৰিব, সেইটো ক্ষেত্ৰত অসুবিধা নাই। কিন্তু 13 তাৰিখৰ পিছত মংগল গ্ৰহটো যেতিয়া ষষ্ঠ ঘৰত যাব, তেতিয়া সাধন শিক্ষাৰ স্থানৰ অধিপতিও হয় মংগল গ্ৰহটো। যেতিয়া মংগল গ্ৰহটো ইয়াৰ পৰা ইয়াৰ ষষ্ঠ ঘৰত যাব, তেতিয়া আপোনালোকৰ অলপ পঢ়া শুনাৰ ক্ষেত্ৰত আৰু অলপ অৱনমিত হ'ব পাৰে। চ' টাইম টেবুল বনাই পঢ়িব, তেতিয়া আপোনালোকে ভাল ফলে লাভ কৰিব পাৰিব। শুক্ৰ গ্ৰহটো ইয়াতে উচ্চ শিক্ষাৰ স্থানৰ ৰুলাৰ হৈ কিনে তুংগি হৈ আছে। 13 তাৰিখলৈকে ইয়াতে বিশেষভাৱে মানে 12 তাৰিখলৈকে আচলতে থাকিব, 13 তাৰিখে ইয়াতে যাব। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা ভাল ফলে লাভ কৰিবলৈ পাৰিব, কাৰণ এটা সময়ত তুংগি থাকিব আন এটা সময়ত চতুৰ্থ ঘৰত থাকিব। আপোনালোকৰ নিজৰ মাৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰিব, পঢ়া শুনাৰ ক্ষেত্ৰত হওক আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভাল এটা ৰিজাল্ট আপোনালোকে কৰিব পাৰিব। কাৰণ উচ্চ শিক্ষাৰ ঘৰৰ ৰুলাৰ শুক্ৰ গ্ৰহটো যেতিয়া সাধন শিক্ষাৰ ঘৰত সোমাব, তেতিয়া আপোনালোকে অধিক মানে পজিটিভ ৰিজাল্ট পাব পাৰিব। আজিৰ এই ভিডিঅ'টোত আমি মকৰ ৰাশিৰ লোকসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে, তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।